হ্যালো স্টুডেন্টস পনেরো এটা নতুন অডিও ল তোমালের মাজ মানে নন্দিনী আজি আমি ফার্স্ট ফ্লাইট কিতাবখনের সিক্স নম্বর চ্যাপ্টারত থাকা এনিমালস নামর পয়েমটা স্টার্ট করম এই পয়েমটি লিখিছে বাই এন অ্যামেরিকান রাইটার নেইমর্ল্ড উইথমেন এই পয়েমটি এক্চুয়ালি ওয়াল্ড উইথম্যান সং অফ মাই সেল্ফ নামর পয়েমটর একটা পার্ট হয় ওয়ার্ল্ড উইথম্যান এখন পইম কালেকশ্যন বুক আছে নামটো হৈছে লিভছ অফ গ্ৰাছ লিভছ অফ গ্ৰাছ আৰু এই লিভছ অফ গ্ৰাছ নামৰ বুকখনত তেখেতে এটা পইম লিখিছে নামটো হৈছে ছং অফ মাইছেল্ফ আৰু এই এনিমেলছ যোনটো তোমালোকৰ কিতাপত দিয়া হৈছে এই পইমটো ছং অফ মাইছেল্ফ নামৰ কবিতাটোৰ এটা সৰু পাৰ্ট হয় এনিমেলছ নামৰ পইমটোৰ দ্বাৰা ৰাইটাৰগৰাকীয়ে হিউমেন বিংছ আৰু এনিমেলছৰ মাজৰ কিছু ডিফাৰেঞ্চেছ আমালৈ দাঙি ধৰিছে তেখেতে ক'ব বিচাৰিছে যে তেখেতে মানুহতকৈ বেছি এনিমেলছক বেছি প্ৰেফাৰ কৰে বা এনিমেলছৰ লগত তেখেতে বেছি কমফৰ্টেবল ফিল কৰে পইমটোৰ আৰম্ভণিত মানে পইমটো আৰম্ভ হোৱাৰ আগতে এটা সৰুকৈ লাইন দিয়া হৈছে যিটোৱে আমাক এটা ব্ৰীফ আইডিয়া দিব পইমটো কেনেকুৱা ধৰণৰ হ'ব এটা লিখিছে দ্য পইট টেলছ আছ ডেট হি ফিলছ মোৰ এট হোম উইথ এনিমেলছ দেন হিউমেনছ হোম হি ফাইণ্ডছ কমপ্লিকেটেড এণ্ড ফলচ কৈছে যে ৰাইটাৰগৰাকীয়ে বেছি আপোন ভাৱ বা বেছি কমফৰ্টেবল ক'ত কাৰ লগত ফিল কৰে সেয়া হৈছে এনিমেলছ ৰেডাৰ দেন হিউমেন বিংছ কাৰণ তেখেতৰ মতে হিউমেন বিংছবোৰ

They do not sweat and whine about their condition. They do not lie awake in the dark and weep for their sins. They do not make me sick discussing their duty to God. Not one is dissatisfied, not one is demented with the mania of owning things. Not one kneels to another nor to his kind that lived thousands of years ago. Not one is respectable or unhappy over the whole art. So they show their relations to me and I accept them. They bring me tokens of myself. They evince them plainly in their possession. I wonder where they get those tokens. Did I pass that way huge times ago and negligently drop them? অঁ ইমানতেই পইমটো শেষ হৈছে এতিয়া মই প্ৰথম আৰম্ভণিৰে পৰা আকৌ পইমটো বুজাই যাম শুনিবা আই থিংক আই কুড টাৰ্ণ এণ্ড লিভ উইথ এনিমেলছ দে আৰ চ' প্লেচিড এণ্ড চেল্ফ কণ্টেণ্ট প্ৰথম লাইনটোতে কৈছে যে মই ভাবোঁ তাৰমানে ৰাইটাৰগৰাকীয়ে ভাবে যে মই এনিমেলছৰ লগতে জীয়াই থাকিম কাৰণ তেওঁলোক ইমান প্লেচিড

আই ষ্টেণ্ড এণ্ড লুক এট দেম লং এণ্ড লং আৰু ৰাইটাৰগৰাকীয়ে থিয় হৈ সিহঁতৰ ফালে বহুত সময় ধৰি চাই থাকে দে ডো নট চুৱেট এণ্ড ৱাইন এবাউট দেৰ কণ্ডিশ্যন তেখেতে কৈছে যে এনিমেলছে কি কৰে নিজৰ কণ্ডিশ্যনটোৰ ওপৰত চুৱেট এণ্ড ৱাইন চুৱেট মানে ইয়াত কি কথাটো কৈছে মানে খুব কষ্ট বা একদম ভাগদৰ কৰি নাথাকে আৰু কি কৰে কমপ্লেইন ৱাইন বুলি ক'লে আমি ক'ব পাৰোঁ এটা আপত্তিজনক ধৰণৰ এটা কথা মানে মানুহে যি ধৰণে খুব কমপ্লেইন কৰি থাকে ন আজি মোৰ এইটো নাই আজি মোৰ সেইটো নাই আজি মোৰ এনেকুৱা হৈছে আজি মোৰ তেনেকুৱা হৈছে সেইবোৰ যে কমপ্লেইন বা আপত্তি কৰি থাকে তেনেকুৱা ধৰণৰ কিন্তু এনিমেলছবোৰে নকৰে দে ডো নট লাই আৱেক ইন দ্য ডাগ এণ্ড উইপ ফৰ দেৰ চিনচ আৰু কৈছে এনিমেলছবোৰে কি কৰে ৰাতি বা আন্ধাৰত বহি বা হাড়ে থাকি নিজৰ ছিন্ছ বা নিজৰ পাপবোৰৰ কাৰণে সিহঁতে কান্দি নাথাকে মানুহে কি কৰে দিনটো যদি কিবা এটা কথাত কাৰোবাৰ লগত লাগিলে বা কোনোবাই কিবা বেয়াকৈ ক'লে আঘাত মনত আঘাত পোৱাকৈ তেতিয়া কি কৰে সিহঁতে অকলশৰীয়াকৈ আন্ধাৰত বহি পেলাই নিজৰ ভুলবোৰ বা নিজৰ চিনছবোৰ কি কি কৰিলে সেইবোৰ ভাবি সিহঁতে মনে মনে কান্দি থাকে কিন্তু এনিমেলছে তেনেকুৱা একো নকৰে দে ডু নট মেক মি চিক ডিছকাছিং ডেয়াৰ ডিউটি টু গড আৰু ৰাইটাৰে কৈছে যে এনিমেলছে মোক চিক কৰি নি চিক মানে একদম অতিষ্ঠ বা একদম মানে ভাল নলগা কৰি নিদিয়ে কি বস্তুটো ভাল লগা কৰি নিদিয়ে যে ডিছকাছিং দিয়াৰ ডিউটি টু গড মানুহে যেনেকৈ খুব কৈ থাকে ন কিছুমান মানুহ এনেকুৱা থাকে আমি ভগৱানক এনেকুৱা কৰিব লাগে আমি হেল্প কৰিব লাগে টেন কৰিব লাগে দান দক্ষিণা কৰিব লাগে আমি ভগৱানক সদায় প্ৰাৰ্থনা কৰিব লাগে চাকি দিব লাগে পূজা দিব লাগে কিবা এনেকুৱা ধৰণৰ বহুত কথা এনেকুৱা ধৰণৰ কথাবোৰ এনিমেলছে কি কৰে ডিছকাছ কৰি নাথাকে আৰু এই বস্তুটো ৰাইটাৰগৰাকীয়ে মানে ভগৱানৰ কাৰণে এইটো কৰিব লাগে সেইটো কৰিব লাগে এইবোৰ কথা ভাল নাপায় আৰু এনিমেলছে যিহেতু তেনেকুৱা নকৰে সেইকাৰণে এনিমেলছৰ ৰাইটাৰ গৰাকীয়ে বেছি প্ৰিফাৰ কৰে নট ওৱান ইজ ডিচেটিছফাইড নট ওৱান ইজ ডিমেণ্টেড উইথ দ্য মেনিয়া অফ অৰ্ণিং থিংছ নট ওৱান ইজ ডিচেটিছফাইড বুলি কৈছে এনিমেলছবোৰ ডিচেটিছফাইড নহয় মানে অসন্তুষ্ট নহয় সিহঁতে আজি খাবলৈ পাইছে সন্তুষ্ট কাইলৈ খাবলৈ পাব নাপাব মোক আৰু অলপ খাব লাগিছিলে মোক আৰু অলপ ডাঙৰকে এটা ঘৰ বনাই দিব লাগিছিলে কিবা এইবোৰ তেনেকুৱা ধৰণৰ কোনো আহ অশান্তি বা আপত্তিজনক কোনো চিন্তা সিহঁতৰ নাই সিহঁতে যিটো পাইছে সেইটো লৈ সন্তুষ্টাইড নট ওৱান ইজেণ্টেড উইথ দা মিনিয়া অফ অ'নিং থিংছ কৈছে ডিমেণ্টেড মানে এনেকুৱা এটা ব্যৱহাৰ বা এনেকুৱা এটা এটিটিউড বা কি ক'ম ৰিফ্লেকশ্যন হয় মানুহৰ যোনটোৰ দ্বাৰা মানে খুব ইৰেশ্বনেল ধৰণৰ কিছুমান বিহেভিয়াৰ কৰে ধৰি লওক খুব অতিষ্ঠ হয় একদম মানে লাগিবই ধৰণৰ বা একদম মানুহে যেতিয়া কিবা এটা বস্তু লাগে নাই মই একদম বায় সুখ আৰু বায় ক্ৰুক হলেও সেইটো বস্তু কৰিম বা সেইটো কাম কৰিমেই তেনেকুৱা ধৰণৰ কি কয় মানুহ আজিকালি এটা মেনিয়া হৈ গৈছে মানুহৰ যে মোক আজি মোৰ ইমানখিনি আছে বস্তু মোক কাইলৈ আৰু ইয়াৰ ডাবল লাগিব হয় নাই আজি মানুহে যদি ধুনীয়াকৈ খাই বৈ আছে কাইলৈ অ আজি দুসাঁজ দুবেলা খাই আছে কাইলৈ সিহঁতৰ চাৰি সাজ খাবলৈ বা একদম আৰু অলপ ভালকে খাবলৈ বা আজি যিটো ঘৰত আছে তাতকৈ এটা ডাঙৰ ঘৰত থাকিবলৈ আজি যিটো জব আছে কাৰোবাৰ সেইটোতকৈ অলপ ওপৰৰ এটা লেভেলৰ জব পাবলৈ বা সেইটোতকৈ অলপ ওপৰৰ এটা বিজনেচ কৰিবলৈ বেছি টকা আৰ্ণ কৰিবলৈ তেনেকুৱা ধৰণৰ মানুহে এটা মিনিয়া হৈ গৈছে বা সেইটো এটা আহ মানুহে ডিমেণ্টেড হৈ গৈছে সেই তেনেকুৱা কামবোৰ তেনেকুৱা বস্তুবোৰ নিজৰ কৰিবলৈ কিন্তু এনিমেলচবোৰ তেনেকুৱা নহয় এই লাইনটোৰ দ্বাৰা ৰাইটাৰ গৰাকীয়ে কি আহ স্বভাৱটোৰ কথা আমাক ৰিফ্লেক্ট কৰাইছে সেইটো হৈছে মানুহৰ লোভটো গ্ৰীডটো গ্ৰীডটো বুজাবুজাইছে এনিমেলছবোৰ কিন্তু তেনেকুৱা গ্ৰীডি নহয় নট ওৱান নীলছ টু আনাডাৰ নট নট টু হিজ কাইণ্ড ডেট লিভ থাউজেণ্ডছ অফ ইয়াৰ্ছ আগো আৰু কৈছে যে এনিমেলছবোৰে কাৰো আগত আঁঠু নলয় তাৰমানে কাৰো ভৰিৰ তলত পৰি নিদিয়ে এতিয়া আমি কিবা এটা কাম কৰিবলৈ কাৰোবাৰ কিবা এটা বস্তু পাবলৈ আমি যেতিয়া আমি চিধা বস্তুৰে নাপাওঁ আমি ভৰিত পৰি হ'লেও সেই বস্তুটো ল'ম মানে বা সেই কামটো আমি সাৰ্থক হোৱাটো আমি কামনা কৰিম হয় নাই কাৰোবাৰ আগত আমি আঁঠুকাঢ়ি হ'লেও আমি সেই বস্তুটো পাবলৈ চেষ্টা কৰিম কিন্তু এনিমেলছবোৰ তেনেকুৱা নহয় আৰু কৈছে নট টু হিজ কাইণ্ড লেট লিভ থাউজেণ্ডছ অফ ইয়াৰ্ছ এগো আৰু মানুহে আমি আমাৰ যোনবোৰ মানুহ পূৰ্বপুৰুষ ফ'ৰ ফাদাৰ কিবাকিবি এনেকে আগৰ যোনটো আমাৰ ফ'ৰ ফাদাৰ্ছবোৰ আছিলে যোনে আগতে থাকিছিলে সিহঁতক আমি প্ৰে' কৰোঁ বা আমি তাহাঁতক তাহাঁতৰ আগত আঁঠু লওঁ কিন্তু এনিমেলছবোৰে তেনেকুৱা নকৰে আৰু এনিমেলছবোৰে কি কৰে নিজৰ এনিমেলছ এতিয়া আমি যেনেকৈ কাৰোবাৰ আমাতকৈ ওপৰৰ ষ্টেটাছৰ বা আমাতকৈ অলপ ডাঙৰ আমাতকৈ পাৱাৰফুল থকা মানুহক আমি তল পৰি দিওঁ বা আঁঠু লওঁ সিহঁতৰ আগত কিন্তু এনিমাছে সেইবোৰ একো নকৰে সিহঁতৰ কাৰণে সকলো ইকুৱেল নট ওৱান ইজ ৰেচপেক্টেবল অ আনহেপি অভাৰ দ্য হোল আৰ্থ আৰু কৈছে সিহঁতৰ মাজত কোনো ধৰণৰ মানে কাৰোবাক আমি ইমানখিনি ৰেচপেক্ট দিব লাগিব কাৰোবাক আমি ইমানখিনি এয়া কৰিব লাগিব তেনেকুৱা ধৰণৰ কোনো নিয়ম বা ৰুল নাই আৰু কোনোবাই যদি কিবা কথা কৈ দিয়ে মানুহক চেল্ফ ৰেচপেক্টত লাগি যায় তেতিয়াহ'লে সেয়াও মানুহৰ কাৰণে এটা অসন্তুষ্টিৰ কাৰণ হ'ব পাৰে মানুহৰ ইগ'ত লাগে কিবা হয় সেইটো লৈ আকৌ ক্লেছ হ'ব তেনেকুৱা ধৰণৰ কিন্তু এনিমেলছৰ কোনো কথা নাই সিহঁতে কাৰোবাক ইমান ৰেচপেক্ট কৰিব লাগিব কাৰোবাক গালি পাৰিব লাগিব তেনেকুৱা ধৰণৰ একো সেইবোৰ নামানে আৰু কি হয় আনহেপিও নহয় অৰ আনহেপী অভাৰ দ্য হোল আৰ্থ আৰু মানুহবোৰ কি হয় খুব সুখী নহয় প্ৰতিটো কথাতে মানুহবোৰৰ আপত্তি থাকে অসন্তুষ্টি ভাৱ প্ৰকাশ কৰে গোটেই পৃথিৱীখনৰ খনত মানে সিহঁতে য'তে গ'লেও সন্তুষ্ট নহয় হেপী সুখী হ'ব নাজানে সেইটো কথা কৈছে কিন্তু এনিমেলছবোৰ তেনেকুৱা নহয় শ্ব' দে শ্ব' দেয়াৰ ৰিলেশ্যনছ টু মি এণ্ড আই এক্সেপ্ট দেম আৰু ৰাইটাৰগৰাকীয়ে কৈছে কি তেওঁলোকৰ যিটো ৰিলেশ্যন হয় তেওঁলোকৰ যিটো মৰম স্নেহ আছে আমাৰ প্ৰতি সেইটো সিহঁতে মোক দেখায় আৰু মই সেইটো একচেপ্ট কৰোঁ গ্ৰহণ কৰে ৰাইটাৰগৰাকীয়ে আৰু কি কি ৰিলেশ্যনৰ কথা কৈছে এতিয়া আমি যদি কিবা এটা পেট কিবা এটা ঘৰচীয়া জন্তু আমি পুহোঁ আমি সাধাৰণতে ঘৰচীয়া জন্তুৰ লগত বেছি আমাৰ এটেচমেণ্ট এটা আমি দেখিছোঁ ওচৰৰ পৰা তো কি হয় আমি যেতিয়া একদম সাধাৰণ একজাম্পল যদি আমি দিবলৈ যাওঁ কুকুৰ মেকুৰী তেনেকুৱা ধৰণৰ জন্তুবোৰ আমি সাধাৰণতে ঘৰত পোহোঁ সেই জন্তুবোৰক আমি যেতিয়া মৰম দিওঁ বা আমি যেতিয়া আদৰ দিওঁ সিহঁতৰ কেয়াৰ লওঁ ইন ৰিটাৰ্ণ আমি কি পাওঁ আমি সেইটোৱে আদৰ সেইটোৱে কেয়াৰ সিহঁতৰ পৰা পাওঁ তো ৰাইটাৰগৰাকীয়ে ক'ব খুজিছে যে সিহঁতে যিটো ৰিলেশ্যন আমি তাহাঁতক দিওঁ আৰু সিহঁতে মোক ইন ৰিটাৰ্ণ যিটো ৰিলেশ্যন শ্ব' কৰে বা মোক দিয়ে সেইটো সেইটো মই একচেপ্ট কৰোঁ দে ব্ৰিং মি টকেনছ অফ মাইছেল্ফে এভিনছ ডেম প্লেইনলি এণ্ড দেয়াৰ পজেচন কৈছে সিহঁতে মোক কিছুমান ট'কেনছ মোৰে টকেনছবোৰ মোক আনি দিয়ে ইয়াতে টকেনছ বস্তুটো ৰাইটাৰগৰাকীয়ে এটা চিম্বলিক ফৰ্মত ইউজ কৰিছে ক'ব খুজিছে টকেনছ মানে ইম'শ্যনছবোৰৰ কথা ক'ব খুজিছে ইম'শ্যনছ মানে ধৰি লওক কাইণ্ডনেছ লাভ কম্পেশ্যন ট্ৰাষ্ট এটা গুড হাৰ্ট তেনেকুৱা ধৰণৰ বস্তু সেইবোৰ বস্তু এনিমেলছবোৰে ৰাইটাৰজনক আনি দিছে বুলি কৈছে দে ব্ৰিং মি ট'কেনছ অফ মাই চেল্ফ মাই চেল্ফ বুলি কৈছে কিন্তু দেই মন কৰিবা ট'কেনছ অফ মাই চেল্ফ তাৰমানে এই ট'কেনছবোৰ মানে এই ইম'শ্যনছবোৰ মোৰেই হয় মোৰেই আছিল আৰু সেইবোৰ মোক ঘূৰাই আনি দিছে বুলি কৈছে দে এভেঞ্চ ডেম ক্লিনলি ইন দেয়াৰ পজেচন আৰু তেওঁলোকে এভেন্স মানে প্ৰকাশ কৰা বা ৰিভিল কৰা বস্তুটো বুজাইছে দে এভেন্স ডেম ক্লেইনলি ইন দেয়াৰ প্ৰচেচন আৰু এই ট'কেনছবোৰ তেওঁলোকে নিজৰ মাজত একদম ধুনীয়াকৈ প্ৰকাশ কৰে বা আমাৰ প্ৰতি তেওঁলোক তেওঁলোকৰ মৰম স্নেহটো আদৰটো সুন্দৰকৈ আমাক দিয়ে বা আমাক প্ৰকাশ কৰে আই ৱাণ্ডাৰ ৱেৰ দে গেট দ'জ ট'কেনছ এতিয়া ৰাইটাৰে লিখিছে যে মই ভাবোঁ মই আচৰিত খাওঁ যে এই টকেনছবোৰ সিহঁতে পালে ক'ত মানে এই ইম'শ্যনছবোৰ সিহঁতে ক'ত পালে মানে ক'ত শিকিব পালে সিহঁতৰ মাজত আহিল কেনেকৈ এই বস্তুবোৰ ডিড আই পাছ ডেট ৱে হিউজ টাইম চাগু এণ্ড নেগলিজেণ্টলি ড্ৰপ ডেম লাষ্টৰ লাইনটোত লিখিছে মই এই টকেনছবোৰ যোনবোৰ মোৰ আছিলে আগত এই টকেনছবোৰ মই বহুত দিনৰ আগত মই সিহঁতক দি দিলোঁ নেকি সিহঁতক মানে এনিমেলছক দি দিলোঁ নেকি মোৰ এই যোনবোৰ কাইণ্ডনেছ লাভ কম্পেশ্যন ট্ৰাষ্ট গুড হাৰ্ট এনেকুৱা ধৰণৰ যোনবোৰ ইম'শ্যনছ আছিল এই ইম'শ্যনছবোৰতো মোৰ আছিল তাৰমানে মোৰ মানে ইয়াত হিউমেন কাইণ্ডৰ কথা ক ক'ব খুজিছে হিউমেন কাইণ্ডৰ আছিল মানে মানুহবোৰৰো সেইবোৰ অন্তৰত আছিল কিন্তু এতিয়া ৰাইটাৰে কৈছে যে সেইবোৰ মানুহৰ মাজত তেওঁ দেখা নাপায় কিন্তু সেইবোৰ ইম'শ্যন ভাল গুণবোৰ ক'ত দেখা পায় তেখেতে এনিমেলছৰ মাজত দেখা পায় তেনেহ'লে তেখেতে আচৰিত খাই সুধিছে এই যোনবোৰ ইম'শ্যনছ এইবোৰ মানুহৰ আছিল সেই মানুহৰ ইম'শ্যনছবোৰ জীৱ জন্তুৰ মাজত কেনেকৈ গ'ল মই কেনেবাকৈ সিহঁতক বহুত দিনৰ আগতে দি দিলো নেকি বাৰু আৰু কৈছে এণ্ড নেগলিজেণ্টলি ড্ৰপ ডেম আৰু গম নোপোৱাকৈ ক'ৰবাত মই এডিট হৈ আহিলোঁ বা মোৰ মোৰ হাতৰ পৰা বা মোৰ মুঠিৰ পৰা পৰি গ'ল নেকি তেনেকুৱা ধৰণৰ ইম'চনছবোৰ ইয়াত ৰাইটাৰে ক'ব খুজিছে তাৰমানে মানুহে আজিকালি ইমানেই নিজৰ ছাকচেছ উন্নতিৰ পথত বা নিজৰ ডেভেলপমেণ্টৰ প্ৰচেছত ইমান বেছি ইনভলভ হৈ গৈছে বা ইমান বেছি গভীৰভাৱে সোমাই গৈছে যে ভাল গুণবোৰ বা ভাল কথাবোৰ ভাল ইম'শ্যনবোৰ তেওঁলোকে হেৰুৱাই পেলাইছে মানুহে নিজৰ জবটোৰ কাৰণে কেৰিয়াৰটোৰ কাৰণে নলেজটোৰ কাৰণে ইমানেই দৌৰ দৌৰি থাকে যে তেওঁলোকে ইজনৰ সিজনৰ ইজনে সিজনৰ প্ৰতি কাইণ্ডনেছ লাভ কিছুমান ট্ৰাষ্ট কৰিব লাগে এই ধৰণৰ ভাল গুণবোৰ পজিটিভ ফিলিংছবোৰ মানুহৰ মাজৰ পৰা হেৰাই গৈছে আৰু এই ফিলিংছবোৰ কিন্তু ৰাইটাৰে ক'ত দেখা পাইছে এনিমেলছক দেখা পাইছে লাষ্টৰ লাইনটোত এটা কুৱেশ্যন মাৰ্ক হৈ এন্ড হৈছে লিখিছে ডিড আই পাস ডেট ওয়ে হিউজ টাইমস আগো এন্ড নেগলিজেন্টলি ড্রপ ডেম তার ওয়ার্ল্ড হুইটমেনে এটা ওপেন ইণ্টাৰপ্ৰিটেশ্যনত শেষ কৰিব কৰিছে এই বস্তুটো ৰিডাৰলৈ মানে যোনে পঢ়িব কবিতাটো তাৰমানে আমি তেখেতে জানিব বিচাৰিছে তাৰমানে এইবোৰ এনিমেলছৰ মাজত কেনেকৈ আহিল তেখেতে নিজেও নাজানে বা আমি এইটোও ক'ব পাৰোঁ ৰাইটাৰে আমাক সোঁৱৰাই দিছে যে মানুহে আজিকালি ভাল গুণ ভাল চিন্তা ভাল ইম'শ্যনছবোৰ হেৰুৱাইছে কাৰণ মানুহে ইমানেই নিজৰ উন্নতিৰ পথত বা নিজৰ ছাকচেছৰ পথত ইমানেই বেছি দৌৰিছে যে মানুহে যোনবোৰ ভাল গুণ থাকিব লাগিছিলে মানুহৰ মাজত সেইবোৰ হেৰাইছে কিন্তু সেইবোৰ গুণ ৰাইটাৰে এনিমেলছৰ মাজত দেখা পাইছে আৰু সেইকাৰণেই ৰাইটাৰে ক'ব খুজিছে যে মই মানুহৰ লগত থকাতকৈ বা মানুহৰ মাজত থকাতকৈ মই বেছি এনিমেলছৰ লগত থকাটোহে বিচাৰিম বা প্ৰেফাৰ কৰিম খুবেই এটা ধুনীয়া পইম হয় ৱৰ্ল্ড টুইটমেনে যেতিয়া এই পইমটো লিখিছে তেতিয়া তেখেতে এটা মেছেজ পাছ কৰিব বিচাৰিছে যে মানুহে এইবোৰ কোৱালিটিজ ঘূৰাই আনিব লাগে মানে যিবোৰ কোৱালিটিজ মানুহে হেৰুৱাইছে বুলি তেখেতে ভাবিছে তেনেকুৱা ধৰণৰ ইম'চনছবোৰ ভাল চিন্তাধাৰাবোৰ ভাল মনোভাৱ ভাৱবোৰ ৰাইটাৰগৰাকীয়ে আমাক ঘূৰাই বা আমাৰ মনলৈ সেইবোৰ চিন্তা ঘূৰাই আনিবলৈ কৈছে মানে তেখেতে ইয়াৰ এই পইণ্টটোৰ দ্বাৰা আমালৈ এটা মেছেজ পাছ কৰিছে পইমটো খুবেই সৰু যদিও বহুত বেছি মিনিংফুল হয় আৰু মানুহৰ মনত এটা ভাল চিন্তাধাৰা আনি দিয়াৰ এটা সুযোগ হয় যোনে পইমটো গভীৰভাৱে পঢ়ে বুজি পায় তেওঁলোকে নিশ্চয় এই ৱৰ্ল্ড ট্ৰিটমেনে কোৱা কথাবোৰ মনত ৰাখিব আৰু ভাল চিন্তাধাৰা মনলৈ আনিবলৈ চেষ্টা কৰিব তেনেহ'লে আজিলৈ পইমটো বা অডিঅ'টো ইমানতে সামৰিছোঁ পুনৰ লগ পাম থেংক ইউ